अगर बंदा सही तो धंधा सही माय डियर फ्रेंड माइसेल्फ गैप फ्रेमवर्क बजाज स्पीकर बिजनेस कनसाल्टेंट লৈ আছো এটা নতুন মোটিভেশনাল এন্ড বিজনেস ওরিয়েন্টেড ভিডিও আপোনাৰ এজন দুজন পাঁচজন দহজনৰ টিম আছে কিন্তু আপোনাৰ টিমটোক হাই পারফরম্যান্স টিম হিচাপে কি ধৰণে গঢ়ি তুলিব ৰিচাৰ্ড ব্ৰেনছনৰ এটা পলিচি আছে ৰিচাৰ্ড ব্ৰেনছন ভাৰ্জিন এয়াৰলাইন্সৰ ফাউণ্ডাৰ এণ্ড সিইঅ তেওঁ যেটো পলিচি ইউজ কৰে তাক কয় ৰিচাৰ্ড ব্ৰেনছন পলিচি ফিলিং অফ সিগনিফিকেন্স यानी फिलिंग ऑफ बिलंगिंगनेस अपनापन देखुक निजर एम्प्लॉयीक निजर स्टाफक तर प्रत्येकटो खबर राखक तर पर्सनल लाइफ प्रोफेशनल लाइफ सांसारिक लाइफ लव लाइफ पारिवारिक लाइफ प्रत्येकटो बस्तुर विषय जानिबोले चेष्टा करक जिमान पारे तक एप्रिशिएट करक तो आपनार अर्गेनाइजेशनत आपनार कंपनीर होय किबा काम करिसे ভাল काम करिसे हरु हक चाहे डाঙर हक तक एप्रिशिएट करक एप्रिशिएट मेसेज दियक मेल करक सकलोर आगत ताली बजाওক और যদি তাকে নকৰে আপুনি সেলফ এস্টিম সেলফ ৰেসপেক্ট আৰু বাঢ়ি যাব আৰু যদি তাকে নকৰে আপুনি এনেকুৱা কিছু কাম কৰি দিলে কথা কৈ দিলে যত নেকি তাৰ সেলফ এস্টিম এন্ড সেলফ ৰেসপেক্ট পৰি গল যাৰ ফলত তাৰ কনফিডেন্স পৰি যাব আৰু কনফিডেন্স পৰি গলে তাৰ এফৰ্ট লেভেল কমি যাব এফৰ্ট লেভেল কমি গলে আপোনাৰ আউটপুট নাহিব আপোনাৰ প্ৰজেক্ট খতম গতিকে আপনাপন দেখুৱাক অন্তৰংগ এটা বন্ধুত্বপূৰ্ণ আচৰণ দেখুৱাক আপুনি তেওঁৰ লগত ইমান কমফৰ্ট হৈ যাক ইমান ইজি হৈ যাক প্ৰত্যেকটো কথা তেওঁ খুলি ক'বৰ কাৰণে যাতে আপোনাক এজন বন্ধু হিচাপে তেওঁ ভাবে প্ৰথম বি এ গুড বছ যদি আপুনি এজন ভাল ষ্টাফ বা এমপ্লয়ী হোৱাটো বিচাৰিছে যদি হাই পাৰফৰ্মেন্স টিম হিচাপে এজন লিডাৰ ক্ৰিয়েট কৰিব বিচাৰিছে তেতিয়াহ'লে এজন ৰাইট ৱেল মেন্টৰশ্বিপ এজন এজ এ ফ্ৰেণ্ডৰ হিচাপে তেওঁক ট্ৰিট কৰক তাৰ কথাবিলাক জানিবলৈ চেষ্টা কৰক ইমান ইজি কমফৰ্ট কৰাই দিয়ক আপোনাৰ প্ৰতি যাতে তেওঁৰ মনত কোনো ভয় ভাৱ নাথাকে সৰু সৰু কামৰ কাৰণে সকলোৰ আগতে এপ্ৰিচিয়েট কৰক তালি বজাওক কিবা যদি ভুল কৰিছে তেতিয়াহ'লে তেওঁক বুজাবলৈ চেষ্টা কৰক চান্স দিয়ক শুধৰিবলৈ চান্স দিয়ক ফাৰ্ষ্ট চান্স সেকেন্ড চান্স লাষ্ট চান্স চলকে আপুনি চান্স দিয়ক 3 টাইমছ চলকে চান্স দিয়ক আৰু যদি আপুনি সেই ফিলিং অফ বিলংগিংনেছ আপুনি দেখুৱায় তেতিয়াহ'লে চাবহি আপোনাৰ লগত ইনভলভ হৈ পৰিব এটা ইমোশনালি অ্যাটাচমেন্ট আহি যাব আপোনাৰ অৰ্গানাইজেশনটো কি নিজৰ অৰ্গানাইজেশন বুলি ভাবিব আপুনি নকৰাৰ আগতে হি নিজৰ কাম আৰম্ভ কৰি দিব সময়তকৈ বেছি সময় কাম কৰিবহি গতিকে প্ৰত্যেকটো কামৰ প্ৰায়োৰিটি বুজি পাবহি গতিকে কোনো কানাফুচি নহয় গ্লাস ডোৰ পলিচি আপুনি মেইনটেইন কৰক एकदम नीट एंड क्लीन जो भी होगा आमने सामने होगा सबके सामने होगा केबिनत माती আপুনি তেওঁক স্পেশাল ট্ৰিটমেন্ট দিছে ব্যৱহাৰ কৰে সদায় কিন্তু বাকিসকলে এনেকুৱা এটা অনুভৱ কৰিছে যে বাকিসকলে আপুনি ইম্পৰ্টেন্স নিদিয়ে গুৰুত্ব নিদিয়ে সকলোৰ পৰা সাজেশন লওক ৰায় লওক গাইডেন্স লওক প্ৰত্যেকৰ লগত ডিসকাশন কৰক আলোচনা লওক কোনোবাই যদি কিবা ভুল আপোনাক ডিসিশন দিছে গাইডেন্স দিছে এডভাইস দিছে সাজেশন দিছে তাক কেতিয়াও ডিমোটিভেট নকৰিব এনকাৰেজ কৰক নতুন নতুন থট আৰু আইডিয়া ল'বলৈ চেষ্টা কৰক প্ৰত্যেকটো বস্তু শেয়াৰ কৰক কোনো এটা কাম ইনফৰ্ম বা কোনো এটা কাম আপুনি ইনফৰমেশন নিদিব ইনফৰ্ম নাই ইনভলভ কৰে নাই ইয়াক কয় ফিলিং অফ বিলংগিংনেছ তাক সুখে দুখে তাক বুজিবলৈ চেষ্টা কৰক ধৰিবলৈ চেষ্টা কৰক কি প্ৰবলেমত ভুগি আছে জানিবলৈ চেষ্টা কৰক দিস ইজ কল্ড ফিলিং অফ সিগনিফিকেন্স ৰিচাৰ্ড ব্ৰেনছন পলিচি अपनापन फीलिंग ऑफ बिलंगिंगनेस আপুনি যদি আপোনত্ব দেখুৱায় তেও আপোনাক আপোনত্ব দেখুৱাব আপোনাৰ অৰ্গানাইজেশনটোক হি নিজৰ অৰ্গানাইজেশন হিচাপে ভাবিব তাৰ এফৰ্ট লেভেল অটোমেটিক্যালি বাঢ়ি যাব ফলত আপোনাৰ বিজনেছত অটোমেটিক্যালি গ্ৰোথ আহি যাব তো এই ধৰণে হাই পাৰফৰ্মেন্স টিপ আপুনি ডেভেলপ কৰিব পাৰে হোপ লাইক দা ভিডিও থ্যাংক ইউ গুড নাইট